আছোঁ পৰিৱেশ দিৱস দিৱস হিচাপে আপোনালোকে কি কাৰ্যসূচী আপুনি? আমি আজি বিশ্ব পৰিৱেশ দিৱস হিচাপে কেইজোপামান গছপুলি ৰোপণ কৰিলোঁ গৰুপুৰ ভিতৰত যিটো এৰিয়া আছে এই এৰিয়াৰ মানে মাজতে আৰু কি গৰুপুৰ ভিতৰৰ আণ্ডাৰৰ এৰিয়াত আৰু কি পৰিৱেশ দিৱস হিচাপে পাঁচজোপামান গছ আমি ৰোপণ পাঁচ ছয়জোপা গছ বৰ্তমান ৰোপণ কৰিলোঁ আৰু বেলেগ ঠাইতো কৰিলোঁ দুডালমান গছ ৰোপণ আৰু বিশ্ব পৰিৱেশ দিৱস হিচাপে মই ক'ব খোজোঁ ৰাইজক যাতে প্ৰত্যেক ৰাইজে এটা এটাকৈ গছ হ'লেও যাতে ৰোপণ কৰে কাৰণ গছে আমাক অক্সিজেন দিয়ে আমাৰ প্ৰদূষণ পৰিষ্কাৰ কৰে ৰাইজক এইটোলৈ এইটো মই অনুৰোধ কৰিলোঁ প্ৰত্যেক ৰাইজকে যাতে গৰমত ৰাজ্যজুৰি গৰমে দুহিছে এই ক্ষেত্ৰত কি ৰাজ্যত গৰম অতিৰিক্ত হৈ আছে কাৰণ গছ নথকাৰ কাৰণে গৰম হৈ আছে আজি যদি গছ থাকে গছ থকা মানে ঠাণ্ডা থাকিব গৰম নহ'ব প্ৰদূষণ বেয়া নহ'ব